আহিছো আগতে খুব ধুনীয়া অনুভৱ পাম, ভাল লাগে ইয়াত আহি পেলাই। প্ৰত্যেক বছৰতে আহোঁ, এবাৰ আহিলোঁ যেতিয়া ভাল লাগিছে, বহুত মানুহ হৈছে। নমস্কাৰ প্ৰিয় দৰ্শক, আজি পবিত্ৰ শাওন মাহৰ তৃতীয়টো সোমবাৰ। যিহেতু শাওন মাহ, শাওন গোটেই শাওন মাহটোতেই শিৱ মন্দিৰসমূহত ভক্তৰ আগমন পৰিলক্ষিত হয়। ঠিক সমান্তৰালকৈ আজি দিনটোত মই উপস্থিত হৈছোঁহি বশিষ্ঠাশ্ৰম দেৱালয়ত। বশিষ্ঠাশ্ৰম দেৱালয়টো সোমবাৰৰ তৃতীয় দিন উপলক্ষে ভক্তৰ, বহু ভক্তৰ আগমন পৰিলক্ষিত হৈছে আৰু এজাক কিনকিনীয়া বৰষুণ এই মুহূৰ্তত আহিছে আৰু সামগ্ৰিক পৰিৱেশ আজি দিনটোত দেখুৱাম আৰু ভক্তসকলে আহিছে বাবাৰ আশীষ ল'বৰ বাবে। এইদৰে দেখিবলৈ পোৱা গৈছে বিভিন্ন মন্দিৰসমূহৰ দৰে বশিষ্ঠাশ্ৰম দেৱালয়তো বহু ভক্তৰ আগমন পৰিলক্ষিত হৈছে। আহিছোঁ আগতে ইয়াতে খুব ধুনীয়া অনুভৱ পাম, ভাল লাগে ইয়াত আহি পেলাই। আগতে বহুত কেইবাৰে আহিছোঁ, মোৰ অৰিজিনেল ঘৰ নলবাৰীত হয়, ইয়াতে মই চানমাৰীত থাকোঁ। ইয়াত আগতে অহা নাই, এইবাৰে প্ৰথম হয়। এইটো বহুত শান্তিপূৰ্ণ ঠাই হয়, এইখিনি বহুতে ভাল লাগিছে। প্ৰথমবাৰৰ কাৰণে আহিছোঁ আৰু শাওনো মাহ চলি আছে যিহেতু সোমবাৰ হয়, সেইকাৰণে আহিছোঁ আৰু। এনে মোৰ ঘৰ পাঠশালা হয়, মই ইয়াত 6 মাইলত থাকোঁ। ভালেই লাগিছে আহি পেলাই, মোৰ দেউতাৰ শ্ৰাদ্ধ আছিলে আজি, তাতে আহিলোঁ। প্ৰত্যেক বছৰতে আহোঁ, এইবাৰে আহিলোঁ যেতিয়া ভাল লাগিছে, বহুত মানুহ হৈছে। মই কাহিলীৰ পৰা আহিছোঁ, কাহিলীৰ পৰা DPI। শাওন মাহ হয়তো ভালেই, একচুৱেলি আমাৰ দেউতাৰ যেতিয়াৰ পৰা শাওন মাহত চাদৰটো পতা হয় তেতিয়াৰ পৰাতো আমি আহোঁৱে মন্দিৰত, এনেই আহোঁ, বেলেগ দিনাখনো আহোঁ আৰু ভক্ত বহুত আহে, আহি ভাল লাগে বহুত। মা আহিছে, তাৰপিছত মোৰ মিষ্টাৰ আহিছে, মোৰ ছোৱালী আহিছে আৰু লগতেতো ল'ৰা, লগতে বাইদেউহঁতে আহিছে। তো ইয়াতে বহুতে ভাল লাগে আপোনাৰ, এই আমাৰ মিছেছ হ'ল, দুটা বাচ্চা হ'ল আপোনাৰ হ'ল, আমি বছৰ বছৰ আহি থাকোঁ, সদায় আহোঁ মানে। সোমবাৰে আহোঁ, আমাৰ ইউনিভাৰ্চিটি থাকিলে আহোঁ, বা কিবা বাচ্চা জন্মবাৰ থাকিলে আহোঁ, আমি আহি প্ৰায় মোৰ কলেজ টাইমৰ পৰা আহি আছোঁ ইয়াতে। অৰ্জুন ঘৰৰ বিশ্বনাথ চাৰিআলি, কিন্তু ইয়াতে থাকিলোঁ, ইয়াতে থাকি MBA ইয়াৰ পৰা থাকি কৰিলোঁ, এতিয়া নিজৰ বিজনেছৰ গুৱাহাটীতো কৰি আছোঁ, অহা যোৱা হয়। খাবন মাহ মই কি ক'ম, এই মাহটো প্ৰত্যেক দিনে ভাল পবিত্ৰ আপোনাৰ, আৰু পাৰ্টিকুলাৰলি মানে সোমবাৰ দিন জানে আছোঁ ভোলে বাবা দিন আপোনাৰ হয়। কোৱা যায় সোমবাৰে যোন মানুহে 4 বা 5টা সোমবাৰ ভগৱানক কিবা দি দিয়ে, জলখন অৰ্পণ কৰি পাৰে মানে, তাতকৈ বেছি আৰু ক'বলৈ নাই। সোমবাৰে ভগৱানক পানী বা আপোনাৰ জলে হওক বা আপোনাৰ গাখীৰ দিয়াটো বহুত খুব হয়। আমাৰ ভৱিষ্যত সন্ধ্যা ললিতা কান্তাত এই ভৱিষ্যত গংগাৰ পৰা শাওন মাহৰ বলবম উপলক্ষে, শিৱৰ জন্ম মাহ উপলক্ষে বলবম উৎসৱ পালন হয়। গুৰু পূৰ্ণিমাৰ পৰা ৰাখী পূৰ্ণিমালৈকে সেই ৰাখী পূৰ্ণিম, সেই গোটেই মাহটো মাহজোৰা কাৰ্যসূচীৰে প্ৰত্যেক দেওবাৰে ইয়াত ভক্তসকলে গংগাৰ পৰা পানী লয়। ইয়াৰ প্ৰথমতে ইয়াত ধৰি তাৰ পৰাতে শুক্লেশ্বৰ বা ভীমাশংকৰ বা অন্যান্য শিৱমন্দিৰবিলাকৰ শিৱলিংগত জল অৰ্পণ কৰে আৰু তাৰ পৰা যাৰ যি মনৰ কামনা সেইটো পূৰ্ণ হয়। আৰু প্ৰত্যেক দেওবাৰে অৰ্থাৎ বলবমৰ প্ৰতি দেওবাৰে, তাৰমানে গুৰু পূৰ্ণিমাৰ পৰা ৰাহি পূৰ্ণিমালৈকে প্ৰত্যেক দেওবাৰে ভক্ত যথেষ্ট সমাগম হয়। দেওবাৰৰ উপৰি সোমবাৰটোত প্ৰত্যেক ভক্তবিলাকে আহি কিছুমানে উপবাসে থাকি নিজৰ নিজৰ মনৰ কামনা পূৰ্ণ কৰি শৰাই, কিছুমানে শৰাই আগবঢ়ায়, কিছুমানে পানী চৰায়, কিছুমানে গাখীৰ চৰায়, চৰি ফেলে আপোনাৰ ইয়াত বাবাৰ মনৰ নিজৰ নিজৰ মনৰ কামনা পূৰ্ণ কৰাৰ কাৰণে আশীৰ্বাদ লয়। এই দেৱালয়খন আহোম ৰজা ৰাজেশ্বৰ সিংহই এই মন্দিৰ বনাইছিলে। বশিষ্ঠমুনি যেতিয়া প্ৰথম ইয়াত আহিছিলে ইয়াত পানী নাছিল, পানীৰ কাৰণে তেওঁ প্ৰথমতে গংগাক আবাহন কৰিলে। এই গংগাক আবাহন কৰাৰ পিছত ইয়াত গংগাৰ তিনিধাৰা সন্ধ্যা ললিতা কান্তা এই তিনিধাৰা এক হৈছে, আমাৰ যি কুণ্ডত তাত এক হৈছে, তাত এক হয়। তাৰ পৰা তেওঁ বশিষ্ঠমুনি তাত স্নান কৰি ভিতৰত বহি তেওঁ শিৱক আৰাধনা কৰিছিল। শিৱক আৰাধনা কৰি তেওঁ শিৱত্ব প্ৰাপ্তি হৈ শিৱৰ লগত বিলীন হৈ গৈছে আৰু তেওঁ শৰীৰটো শিলা হৈ আছে আৰু গুফাৰ মধ্যে শিৱলিংগ আছে, সেই শিৱলিংগৰ লগত তেওঁ আত্মাতে মিলি আছে। গতিকে আমি ইয়াত সকলোৱে বশিষ্ঠমুনি সিদ্ধি, যিটো সিদ্ধিবিধ, ইয়াতে জনে যি মনৰ কামনা ভাবে সেইটো ফল হয় বুলি আমি লোকবিশ্বাস বা আমি বিশ্বাস কৰোঁ।